দুই চৰকাৰী কৰ্মচাৰীৰ দালাল ৰাজ বাল্য বিবাহ গোচৰত জেলৰ ভাত খোৱাৰ ভয় দেখুৱাই ধন সংগ্ৰহ দুই কৰ্মচাৰী মোবাইল কেমেৰাত বন্দী চৰকাৰী কৰ্মচাৰীৰ ধন সংগ্ৰহৰ অভিযানৰ দৃশ্য বঙাইগাঁৱৰ শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ এই দুই কৰ্মচাৰীয়ে বাল্য বিবাহ সম্পৰ্কীয় ঘটনাক লৈ ভাবুকি দি সৰকালে দৰা পক্ষৰ পৰা 40,000 টকা এই ঘটনা সংঘটিত হৈছে জিলাখনৰ অভয়াপুৰীৰ বৰজানত অভয়াপুৰী বৰজানৰ প্ৰয়াত চৰহাফ আলীৰ পুত্ৰ বিয়াৰ আলোচনা হৈছিল নাবালিকা এগৰাকীৰ সৈতে পিছত এই ঘটনা জ্ঞাত হয় জিলাখনৰ শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ দুই কৰ্মচাৰী নীলকমল মেধি আৰু কৰ্মচাৰী দিলৱাৰ হুছেইনৰ খবৰ পোৱাৰ মাত্ৰকে পৰিয়ালটোৰ কাষত গৈ উপস্থিত হ'ল এই দুই টকালোভী কৰ্মচাৰী কৰ্মচাৰীদ্বয়ে দৰাৰ পিতৃ প্ৰয়াত চৰহাফ আলীৰ বৰজানাৰ গৃহত উপস্থিত হয় আৰু এই বাল্য বিবাহৰ আলোচনাক লৈ ভাবুকি প্ৰদান কৰি 70,000 টকা দাবী কৰে অন্যথা দৰাৰ ঘৰৰ তিনিজনক আৰু নাবালিকাৰ ঘৰৰ তিনিজনক গ্ৰেপ্তাৰ কৰাৰ ভাবুকি জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী উপায়ন্তৰ হৈ দৰাৰ মাতৃয়ে দুয়োগৰাকী কৰ্মচাৰীকে প্ৰথম কিস্তিৰ 10,000 প্ৰদান কৰে পৰৱৰ্তী পৰ্যায়ত দ্বিতীয় কিস্তিত 30,000 টকাও আনকি প্ৰদান কৰে বাল্য বিবাহ আৰু দুৰ্নীতি তথা ঘোষ সম্পৰ্কীয় ঘটনাক লৈ মুখ্যমন্ত্ৰীয়ে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ পিছতো এই ঘটনাই বঙাইগাঁৱত চাঞ্চল্যৰ সৃষ্টি কৰিছে বঙাইগাঁও জিলা শিশু সুৰক্ষা বিষয়া কাৰ্যালয়ৰ দুই কৰ্মচাৰীয়ে উৎকোচ সংগ্ৰহৰ দৃশ্য ভাইৰেল হৈ পৰাত স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইতিমধ্যে জিলা শিশু সুৰক্ষা বিষয়া সুৰুচি পাঠকে দুই চৰকাৰী কৰ্মচাৰীৰ বিৰুদ্ধে আৰক্ষীক এজাহাৰ দাখিল কৰিছে আনহাতে দুই কৰ্মচাৰীয়ে উক্ত ঘটনা সম্পৰ্কে কাৰ্যালয়ত অৱগত নকৰাকৈয়ে পৰিয়ালটোৰ কাষ চপা বুলিও জানিবলৈ দিছে বিষয়াগৰাকীয়ে দুই কৰ্মচাৰীৰ কৰ্মকাণ্ডৰ বিষয়ে বিভাগীয় উৰ্ধতম কৰ্তৃপক্ষক অৱগত কৰা বুলিও জানিবলৈ দিয়ে ছয়টা 100% যাব ভিডিঅ'টো আমি যোৱাকালি সন্ধিয়া পাইছোঁ আৰু তাৰ কাৰণে আমি এতিয়া আমাৰ যিটো হেড অফিচ গুৱাহাটীত আছে ষ্টেট চাইল্ড প্ৰটেকশ্যন ছ'চাইটী তালৈ এটা ৰিপৰ্ট দিম আৰু লগতে আমি এখন এফ আই আৰ এটা কৰিম কনচাৰ্ণ থানাত যাতে তাৰ একশ্যন যাতে হয় নীলকমল মেধি তেওঁ এছিষ্টেণ্ট কাম ডাটা এণ্ট্ৰি অপাৰেটৰ আৰু দিলৱাৰ হুছেইন তেওঁ ছ'চিয়েল ৱৰ্কাৰ মানে পইচাটো নাই গোটাব লাগিব অলপ সোমাই লাগিব বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট